জৰুৰ ওচৰ কনিষ্ঠ মহাবিদ্যালয়ত বছৰীয়া বিজ্ঞান ভিত্তিত প্ৰতিযোগিতাৰ আয়োজন। অসম বিজ্ঞান প্ৰযুক্তি বিদ্যা আৰু পৰিৱেশ পৰিষদৰ সৌজন্যত আৰু বীৰ সিং জৰুৱা আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত আজি বনাঢ্য কাৰ্যসূচীৰে জৰুৱাৰ ওচৰ কনিষ্ঠ মহাবিদ্যালয়ত অনুষ্ঠিত হয় বিজ্ঞান ভিত্তিত প্ৰতিযোগিতা। কাৰ্যসূচী মতে ৰাতিপুৱা 8:30 বজাত প্ৰতিযোগিতাৰ নাম পঞ্জীয়ন কৰা হয়। পতাকা উত্তোলন কৰে জৰুৱাৰ ওচৰ হাইস্কুলৰ সহকাৰী শিক্ষক আজমল হকে। গছপুলি ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে অৱসৰপ্ৰাপ্ত শিক্ষক লস্কৰ আলী আইনাল হকে। আৰ্যভট্টৰ প্ৰতিচ্ছবি মল্যাপ্ৰণ কৰে অধ্যক্ষ সাজিদুৰ ৰহমান, সমন্বয়ক সৈয়দ আলী আহমেদে। বিজ্ঞান ভিত্তিত চিত্ৰাংকন, বৈজ্ঞানিক ধাৰণা, বিজ্ঞান ভিত্তিত মডেল প্ৰদৰ্শনী প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। প্ৰতিযোগিতাত 20খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে অৱসৰপ্ৰাপ্ত শিক্ষা বিষয়া সৌৰভ আলী শেখ, জিলা সমন্বয়ক এন ইছলাম, অধিবক্তা নজরুল ইসলাম প্রমুখ অন্যান্য বিশিষ্ট ব্যক্তিসকল। মই ধুবুরী জেলার ইইপি ডিস্ট্রিক্ট কোঅর্ডিনেটর, আগতে আছিল ইকো ক্লাব, এতিয়া ইইপি এনভায়রনমেন্ট এডুকেশন প্রোগ্রাম, এইটো ডিস্ট্রিক্ট কোঅর্ডিনেটর। আজি মোক জরুয়া বীর সিং ব্লকের আর্যভট্ট বিজ্ঞান কেন্দ্রক এজন জাজ হিসেবে ইনভাইট করেছে, তালে আহি মই নথৈ আনন্দিত। কিন্তু মই বেলেগ নকও, এটা কথাই কও যে গোটাই অসমত সর অঞ্চলের মানুষের প্রতি এটা কুদৃষ্টি যে সরর মানুষবিলাক বোধহয় অসমৰ মানুহ নহয়, সেইটো কিন্তু নহয়। ইয়াত আহি যিটো দেখিলোঁ যে কমিউনিকেশ্যনটো বেয়া, যাতায়াত ব্যৱস্থা ইমান সুবিধা নহয়, কিন্তু ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰা আৰু ছায়েন্স ৰিলেটেড যিবিলাক কাম কৰা, তাত দেখিলোঁ যে আৰ্বান বা গাঁৱতকৈ আমাৰ চৰ অঞ্চলটো বেছি আগবঢ়া। এইষাৰ কথা মই ইয়াৰ মাধ্যমে মিডিয়াৰ যোগেদি গোটেই অসমবাসীক ক'ব খুজিছোঁ যে যিসকলে চৰৰ মানুহক ক্ৰিটিচাইজ কৰে, সেইসকলে জৰুৰত চৰলৈ আহক, আহি নিজে চাই যাওক যে চৰৰ মানুহ কেনেকুৱা। এই কাৰ্যসূচীত গোটেই অসমৰ 219খন উন্নয়ন খণ্ডত হৈ আছে। আমিও বিশ্বজোৰা উন্নয়ন খণ্ডৰ আজিবৰ্ত বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত আজি আমি এই বিজ্ঞান ভিত্তিক কাৰ্যসূচীৰ আয়োজন কৰিছোঁ। দক্ষিণ শালমৰাৰ পৰা হামিদা মল্লিকৰ ৰিপৰ্ট, টাইমছ এনি 24।